ছাবস্ক্রাইব কৰক আৰু মই দিয়া ভিডিঅ'বোৰ ক্রম অনুসৰি পাই থাকিবলৈ বেল আইকনটো দবাই দিয়ক। হো ৰাম নাম কি মধুৰ, প্ৰভুৰ নাম কি মধুৰ, মধুময় হৰিৰ নাম মন প্ৰাণ কৰে জোৰ, মন প্ৰাণ কৰে জোৰ। শাস্ত্ৰৰ উত্তম গীতা ভাগৱত প্ৰণাম উদত্ত নামে ৰজা, অকুণ্ডী লনগৰে নিজৰ বাহু বলে ৰজাই, অ প্ৰজাক পালনে, আৰু ধৰ্ম কৰ্মত সেই ৰজাৰ অমুঠে মন নাই, নিজৰ ইচ্ছা মতে ৰজাই অ ৰাজ কেশ
এ দুইজনী ভাৰজা ৰজা তথাপিতো অমনে শান্তি নাই এজনীৰো ভাগ্য ধলে হো পুত্ৰ কন্যা বয়স বাঢ়ি যায় মানে ৰজাৰ হো চিন্তা বাঢ়ি যায় হৰি হৰি প্ৰভু অনি সন্তান জিয়ানাৰ অকনো মূল্য মনে ভাবে উদতরাই ও এতিয়া মই কি কৰো পাই দুইজনী ভাৰজা মোৰ পুত্ৰ কন্যা নাই মনৰ জুয়ে দেহা পুৰি খায় পুত্ৰ কন্যা নাই ৰজাৰ আৰু একজনী ৰজাই অ তিনিজনী ভাৰজাৰ সংগে সুখে দিন যায় এনেকৈ কতদিন ঐ অ কালক্ৰমে সৰু ৰাণী গৰ্ভৱতী তাক দেখি ৰজাৰ মনত অ দশ মাহ দশ দিন অজেবে পূৰ্ণ হ'লা
উভয়ক্ষণে রানীর এক শুভক্ষণে রানীর এক এ পুত্র দেখি রজায় পাশে অরই নেথা ও আথে বেথে পুত্রটি কোলে আথে বেথে পুত্রটি এ সা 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 না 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 হয়া হা মোরে ধন বুকুর কেসা হনে সুমায়ে তি খাই মই জুরাও হিয়া খনে সা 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 আ আ আ ও রজায়ে রি রানী লয় রানী এরি রজায় লয় রজায়ে রি রানী লয় রানী এরি রজায় লয় আনন্দতে দুয়ো জনে পুত্র নসুয়াই পুত্র নসুয়াই পুত্র পাই রজা রানীর আনন্দ মিলিলা একদিনা শুনক পাছে একদিনা শুনক পাছে অখোৱা লোৱা শেষ কৰি বিশ্বনাথ পৰিলা অ নিদ্ৰা দেৱীৰ কোলাত হবে ঢলিয়া পরিলা ও নিদ্রাত পরিছে হবে আর মধ্যরাতি সুরাহি বৃহত ধনখন বহু বস্তু চুরি করে ও এই কথা রজার দূতে সকল ঘরত সুরখুমাল দুটে দেখিলা ও রজার ঘরত সুরখুমাল দুটে দেখিলা ও ভয় হো এ ধর্মার বলি হবে ধর্মার বলি হবে ও সুর সুর বলি হবে খেদি যায় পলায়া হা ভাই হত সুর পলাই যায় জুংজা থিলয় হবে খেদি যায় সুর কিন্তু বিচারি নেপায় সুর কিন্তু বিচারি নেপায়
আনফালে এ প্ৰাণৰ ভয়ত স্বৰ্গনে অবস্তু এৰি এ বনৰ মাজত সকলোৱে বনৰ মাজত সকলোৱে অয়ান ফালে ৰজাৰ দূতে বিচাৰি ফুৰিলা এ সুৰগণক ৰজাৰ দূতে বিচাৰি সুৰগণক ৰজাৰ দূতে অসুৰ খেদি খেদি দূতে বহু দূৰ পাইলা বহুত লোকাল বুলি হবে বহুত লোকাল বুলি হবে বিচাৰি ফুৰিলাই বিচাৰি ফুৰিলা ক্ৰাইজ এ মাণ্ডৱনা মত মুনি হেহি বনৰ মাজে এক মনে প্ৰভুক ভাবি এক মনে প্ৰভুক ভাবি হেন কৰি আছে বিচাৰিয়া দূতে মুনিক দেখা পালা ঐ ভাইহত আৰু তহঁতে দেখা নাই সিটো হেন কৰি বহি আছে ভাইহতে বল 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 কোনেও মুনি ৰজাৰ ঘৰত চোৰ কৰা আৰু চোৰ কৰি আহি প্ৰাণৰ ভয়ত সন্ন্যাসী হয় ধ্যানত বহিছা এতিয়া ক ক এতিয়া এই লগৰ কেইজন ক'ত আছে কোৱা শীঘ্ৰ কৰি এই লগৰ কেইজন ক'ত আছে কোৱা শীঘ্ৰ কৰি আৰু তই এ প্ৰাণৰ ভয়ত সন্ন্যাসী হৈ প্ৰাণৰ ভয়ত সন্ন্যাসী হৈ আৰু সুত এ মহাৰাজৰ ঘৰৰ পৰা অকি কি আ চুৰি কৰি অনা বস্তু চুৰি কৰি অনা বস্তু অকত কিমান শাস্তি দিলে সীমা সংখ্যা নাই তথাপিতো মুনিৰ ধ্যান তথাপিতো মুনিৰ ধ্যান এক মনে ঈশ্বৰক অধ্যয়ন কৰি কি কৰিছে ৰজাৰ দূতে ক'ব কেনো কি কৰিছে ৰজাৰ দূতে এৰা কামত বোলা কোনাই আমি এটা কাম কৰোঁ দে ইবেটা স্বৰূপ ৰজাৰ আগত লৈ যাওঁ
হব না? তেনহলে ধ ধ ধ ধ ধ ধ ধ এ সর বলি ভাবি মুনি অ টানি লৈ গইলা রজার আগত নিয়া রজার আগত নিয়া হাই হতই এই রাতি খন ই আমাক কমহন শাস্তি দিলে নে? গতিকে ইয়ার আমি এ কতজনে বোলে বেতার কাতো হাত ভরি মহারাজার ঘরত চোর করা, হ্যাঁ মহারাজার ঘরত চোর করা, হাই হতই নহয় নহয় ইয়াক কতজনে বোলে বেতাক দিও হতম করি এ কত কিমান শাস্তি দিলে সীমা সংখ্যা নাই তথাপিতো মুনিৰ ধ্যান অয়ে অ ধ্যান কৰি আছে মুনি ৰজাই দে দুহুত গণক চাই ৰজা দুহুত গণক চাই ৰজা দুদগণ এই পাপিষ্ট চোৰক লৈ গৈ সৌ বনৰ মাজত খোলত বহাই দিয়া নকৰি পলম কথামতে কাম হ'ল ৰজাৰ আদেশে দুটেই মাণ্ডৱ্য মুনিক নি খোলত বহাই দিলা জীৱৰ জীৱৰ কি বিলাই সদেহাৰ ভৰসা নাই দেখিছনে নাই কিনো পাপৰ ফলে মাণ্ডৱ মুনিয়ে কিনো পাপৰ ফলে মাণ্ডৱ মুনিয়ে কত কিমান শাস্তি পায় মুনিবৰে কত কিমান শাস্তি পায় মাণ্ডৱ মুনিৰ কথা কিছু সময় থ মহাসতী অনুসূয়াৰ মহাসতী অনুসূয়াৰ প্ৰতিষ্ঠান ৰত এক আছিলা ব্ৰাহ্মণ কটাইছিল যি বন স্বামী সেৱা বিনে
এনেকৈ অনুসূয়াৰ অ আছে দিন একদিনা স্বামীয়ে ভাৰ্যা ৰাগে একদিনা স্বামীয়ে প্ৰিয়ে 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 ম কৈছো জানা প্ৰিয়ে কুষ্ঠ ৰোগী হও মই চলিব নোৱাৰো কারণে কইছু প্রিয়ে বুকু সাথে তুলি Yeah.
কি কলে স্বামী, বনৰ মাজলৈ আপুনি ফুৰিব যাব? হ'ব স্বামী, হ'ব স্বামী, মই আপোনাৰ এই আশা নিশ্চয় পূৰণ কৰিম। উঠক স্বামী, উঠক স্বামী, মোৰ বুকু চাতেই উঠক। অ স্বামীক বুকু চাতে লৈ অ ফুৰিবলৈ গ'লা, বনৰ মাজত দুয়োজনে ফুৰিবা কলৈ। বনৰ মাজত দুয়োজনে এ ফুৰোতে ফুৰোতে বনত অগধূলি হ'ল, এন্ধা ৰাতি দুয়োজনে গৃহ কৰ, এন্ধা ৰাতি দুয়োজনে হাই বিধিৰ লিখন নাযায় খণ্ডন, হাই বিধিৰ লিখন নাযায় খণ্ডন। কুষ্ঠ ৰোগী স্বামীক বুকুচাত লৈ অনুসুয়াই যি বনৰ মাজে আহিছিল, আৰু সেই বনৰ মাজতে মাণ্ডৱ্য মুনিক ৰজাৰ দূতে ফুলত বহাই থৈছিল। সেইদিনাৰ পৰা মুনি ফুলতেই বহি আছিল, কিন্তু মুনিৰ ধ্যান ভংগ হোৱা নাছিল। অন্ধাৰ ৰাতি দুয়োজনে দেখা পোৱা নাই, অন্ধাৰ ৰাতি দুয়োজনে দেখা পোৱা নাই, মাণ্ডৱ্য মুনিৰ গাত, মাণ্ডৱ্য মুনিৰ গাত এ ভৰিৰ পৰশ পাই মুনিৰ কি অধ্যয়ন ভংগ হ'লা। মহাক্ৰোধে দুয়োজনক মহাক্ৰোধে দুয়োজনক কোন কোন হেৰ দূৰচাৰ দূৰচাৰিণী, কি কাৰণে মোক লাঠি মাৰি দিলি? এক মনে প্ৰভুক ভাবি ধ্যান কৰি আছিলো, ৰজাৰ দূতে মোক চোৰ সজাই ফুলত বহাই দিলে। ইমানতো শান্ত নাথাকি অৱশেষত লঠিয়াই থৈ গলি। অভিশাপ, অভিশাপ দিম, যা যেতিয়াই সূৰ্য উদয় হ'ব তেতিয়াই তোৰ স্বামীৰ মৃত্যু হ'ব, মনত ৰাখিবি। কি অ অভিশাপ পাবি প্ৰবৰৰ মহাচিন্তা, কান্দি কান্দি ভাৰ যাৰ আগে কয় কান্দি কান্দি ভাৰ যাৰ আগে কয় প্ৰিয়ে, প্ৰিয়ে কান্দে Oh।
কেনেকৈ মুনিৰ গাত ভৰি লাগি হলে তুমি সূর্য উদয় হলে তুমি বিধবা হইবা কলে স্বামী কি কলে স্বামী মই বিধবা হম চিন্তা নকৰিবা স্বামী শুনা কওঁ মই মোক বিধবা কৰাৰ কাৰো শক্তি নাই হওঁ যদি মই প্ৰতিব্ৰতা নাৰী ময়ো কৰিলোঁ প্ৰতিজ্ঞা ময়ো কৰিলোঁ প্ৰতিজ্ঞা আজিৰ পৰা সূৰ্য উদয় নহয় হৈ থাকক ৰাতি আজিৰ পৰা সূৰ্য উদয় নহয় হৈ থাকক ৰাতি দেখা যাক খাপৰ কেনে অভিপ্ৰায় কৰ পানী বাৰু কলৈ যায় বলক স্বামী বলক এতিয়া আমি ঘৰলৈ যাওঁ এটাৰ পিছত দুয়োজনে অঘৰলৈ আনফালে সূৰ্যদেৱ উদয় নহয় আনফালে সূৰ্যদেৱ অ এনেকৈ কতদিন পাৰ হৈ গলা পশু পক্ষীসকলৰে অ দেৱগণে বোলে আমি কি কৰো আজিলৈকে কিয় সূৰ্য আজিলৈকে কিয় সূৰ্য সকলোৱে লগ লাগি অব্ৰহ্মাৰ কাষে এক মনে ব্ৰহ্মাদেৱক স্তুতি এক মনে ব্ৰহ্মাদেৱক অ দেৱগণে বোলে শুনা ব্ৰহ্মাদেৱ প্ৰভু সৃষ্টিকৰ হে তোমাৰ সৃষ্টিত লাগিল হাহাকাৰ হে সৃষ্টিকৰ তোমাৰ সৃষ্টিত লাগিল হাহাকাৰ তোমাৰ সৃষ্টিত লাগিল হাহাকাৰ তোমাকে লাগে
চাওক ব্রহ্মাদেব হয়ত দিনে কুর্য উদয় হওয়া নাই দেবগণর স্তুতিত ব্রহ্মা অসন্তুষ্ট হল হে দেবগণক চাই ব্রহ্মায় কয় দেবগণক চাই ব্রহ্মায় অ ব্রহ্মায় বলে দেবগণ মই নেজানো একোতে অনুসূয়া সতীহে সকলবোৰ অনুসূয়া সতীহে আৰু শুনা দেৱগণ এ মুনি আৰু সতীৰ মাজত অ কিবাও আছে সেইকাৰণে সূৰ্যদেৱৰ লাগি সেইকাৰণে সূৰ্যদেৱৰ অ হেন জানি দেৱগণ তোমালোকে সতীৰ গৃহে যোৱা অ কাকুতি মিনতি কৰি কাকুতি মিনতি কৰি অ কথা শুনি দেৱগণে সতীৰ গৃহে দেৱগণক দেখা পাই আচৰিত হইলা বহিবা কয়া খন্দি সুধিবে লাগিলা দেৱগণে বোলে শুনা অনুসূয়া আই আজিলৈ কিয় সূৰ্য উদয় হোৱা নাই কথা শুনি অনুসূয়াই দেৱগণ কয়
দেৱগণ শুনা দেৱগণ বিনা দুখতে মাণ্ডব্যমুনি সাপ দিছে আমাৰ প্ৰতি সূৰ্য উদয় হলে মোৰ মৰি যাব স্বামী কোৱা দেৱগণ এনে অভিশাপ মই কিয় মোৰ পাতি ল'ম আৰু সেইকাৰণে সূৰ্য উদয় হ'বলৈ দিয়া নাই মই সূৰ্য উদয় হ'বলৈ দিয়া নাই মই এ দেৱগণে বোলে তুমি অচিন্তা নক হে আই অনুসূয়া সূৰ্য উদয় হ'লে যদি তোমাৰ স্বামী মৰি যায় তেনেহ'লে অ স্বামীক জীয়াই দিম আমি নিশ্চয় স্বামীক জীয়াই দিম আমি অ এহি বুলি দেৱগণে কহিবে লাগিলা এ স্বামীক জীয়াই দিম বুলি স্বামীক জীয়াই দিম বুলি এজমে বোলে সকলোৱে অবহাই আহি মই কিয় কৈছো জানা দেৱগণ এ সূৰ্য উদয় হওক বুলি ক'ব সতি সূৰ্য উদয় হওক বুলি এ কথা শুনি অনুসূয়াৰ অমহাচিন্তা সূৰ্য দেৱক চাই পাছে কহি সূৰ্য দেৱক চাই পাছে অ বিপদে পৰিলো মই হে দিবা ক দেৱগণৰ কথা মই পেলাব নোৱাৰো চকু মেলি চোৱা তুমি নকৰি সতীৰ কথাত সূৰ্যদেৱ অসন্তুষ্ট হ'ল আতয় অনন্তৰে পাছে ৰজন আতয় অনন্তৰে পাছে এজম ৰজাই বিপ্ৰবৰক অজীৱন দান সতীক চাই দেৱগণে কহিবেলা সতীক চাই দেৱগণে হে আই অনুসূয়া এই মহাবিপদৰ পৰা তুমি আমাক উদ্ধাৰ কৰিলা গতিকে তোমাক কি বৰ লাগে কোৱা এতিক্ষণ কথা শুনি অনুসূয়াই বুলিলা বচন তেনেহ'লে শুনা দেৱগণ
অসতি বোলে শুনা শুনা যত দেব ব্ৰহ্মা বিষ্ণু আৰু হৈলা ভোলা মহেশ্বৰ তিনিওজনক যদি মই পুত্ৰ ৰূপে পাওঁ দিয়া যদি এই বৰ মোৰ পাতিলা কথাস্তু বুলিয়া বৰ দেৱগণে দিলা বৰ দিয়া দেৱগণ যাবলৈ ওলাইলা দেৱগণে মনে মনে ভাবে প্ৰতিব্ৰতা ভাৰ্যাৰ বাবে স্বামী মুক্তি পায় কুচৰিত্ৰা ভাৰ্যা হলে আয়ুস টুটি যায় মনুষ্য হৈ দেৱগণক প্ৰতিজ্ঞা কৰায় সতীৰ গুণে মৰা স্বামী পুনৰ জীৱন পায় আৰু দেৱগণে দেখিবলৈ পালে জীৱন পাই বিপ্ৰবৰে ধ্যানত বহি আছে আৰু সেইকাৰণে অত্ৰিয় মুনি নাম থলেই দেৱগণে অত্ৰিয় মুনি নাম থলেই দেৱগণে হয়েহি বুলি দেৱগণে স্বৰ্গেশ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ